গুৱাহাটীৰ ভেল্লাবৰীৰ তিতিন বিলত 15 বছৰীয়া কিশোৰীৰ মৃতদেহ উদ্ধাৰ। মৃতদেহৰ কাষত কিশোৰীগৰাকীৰ চেণ্ডেল আৰু মোবাইল ফোন উদ্ধাৰ। ভৈল্যাবৰীৰ মুকুন্দ দাসৰ কন্যা কৃপামণি দাস বুলি পৰিয়ালে চিনাক্ত কৰিছে মৃতদেহটো। হাজো আৰক্ষীয়ে স্থানীয় লোকৰ সহযোগত মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যায়। কিশোৰীগৰাকীৰ পিতৃৰ সন্দেহ, কোনো লোকে হত্যা কৰি পানীত পেলাই দিছে তাইৰ মৃতদেহ। ইয়াতে আপোনাৰ ছোৱালীজনী পানীত পৰি পানীত পুৰা পালনি। কিমান বয়সীয়া ছোৱালী? 14 প্লাছ। 14 প্লাছ। কোন ক্লাছত পঢ়ি আছিলে? 10ত পঢ়ি আছিলে। ছোৱালীজনী এই যে মৃতদেহ উদ্ধাৰ হ'ল, ইয়াতে আপোনাৰ কি সন্দেহ হয়? ছোৱালীজনী নিজে মৰিছে নে কোনোবাই কিবা কৰিব পাৰে? ছোৱালীজনক মাৰিছে সেইটো তাই নিজেই মৰা নাই, মোৰ বিশ্বাস আছে তাই নিজে নমৰে কিন্তু, আৰু নিজে মৰিব লাগে সিহঁতি জ্ঞান অহা নাই। এতিয়া এটাই কথা, মোবাইলটো চালে দুখী দুখী ওলাই যাব, আৰু দুখী ওলোৱাৰ পিছত দুখী ব্যৱস্থাটো কৰিব লাগিব, আৰু বেলেগ একো নাই। আৰু ছোৱালীজনীৰ চেণ্ডেল উদ্ধাৰ হৈছে, আৰু কি কোনো এটাই আৰু কি এতিয়া তদন্তটো কৰক। তেখেতসকল আছে যেতিয়াই আমাৰ ওপৰত, তেখেতসকলে যিটো আইন কৰে সত্যটো কৰিব লাগিব, আইনটো সত্যৰ সদায় জয় হ'ব লাগিব বুলি। ৰাতি কেতিয়াৰ পৰা নাই আপোনাৰ? আমি 3টা বজাৰ পৰা খবৰ পাইছোঁ, যোৱা নিশা। যোৱা নিশা তাৰ আগতে ঠিকে আছিলে ঘৰত? ঠিকে আছে, সব ঠিকে আছে। ৰাতি ভাত খাইছে? ভাত দুবাৰ খাইছে ৰাতি। তো ৰাতি 3টা বজাৰ পৰা? 3টা বজাৰ পৰা নাই। আপুনি বিচাৰিছিলে? বিচাৰিছোঁ, মই বিচাৰি অলপ আগত গ'লে মই বিচাৰি বিচাৰি 7 ডলাৰ পাইছোঁ। খদ্দাকা আৰু খদ্দাকা আৰু বিদ্ৰোহকো পঠাইছোঁ, তাৰপিছত প্লাছ মই আৰু নলবাৰীৰ আমাৰ এখেতসকল, তাৰ মোৰ নম্বৰ নাই, নলবাৰী ইয়াৰ চাৰ নম্বৰ আছে এটা নগুচিৰে, তেখেতক মই ফোন কৰি নম্বৰ তুললোঁ। তেখেতে ট্ৰেক কৰি চাই আছে, ট্ৰেক কৰি চাই আমাক খবৰ দি আছে এইটো ৰাস্তাতে আছে, তাতে নম্বৰটো নেটৱৰ্ক পাই আছোঁ মই, বাকীয়া ভৈল্যাবৰী ৰাস্তাৰ আছে, তোমালোকে তাতে বিচাৰ। যোৱা নিশা 3 বজাৰ পৰা নোপোৱা হৈছিল ঘৰৰ পৰা, নিশা বহুত বিচাৰিছিল যদি উদ্ধাৰ কৰিব পৰা নাছিল কিশোৰীগৰাকীক। আজি এনেদৰে মৃতদেহ উদ্ধাৰ হোৱা থোৱা দোৱা লাগে ভেল্লাবৰী জাপিয়া বাগদা অঞ্চলত। আপোনাৰ সন্দেহ? তাৰমানে সন্দেহটো মোৰ মাৰ্ডাৰ, কোনোবাই কোনোবাই মাৰিছে। আৰু এটা, তাৰ যেতিয়া ফাৰ্ষ্ট মই ডাঙৰ পি যেতিয়া ক'লে পাপা মুনি নাই, মই বাহিৰত দাউৰ মাৰি যেতিয়া আহোঁ এবাগুৰ পাই, তেতিয়া এভেঞ্জাৰ এখন বাইক গৈছে চলি এটা, এই মই মোৰ নাংলাতে তাৰমানে তাক পাই গৈছোঁ। কেইটা বজাৰ ঘটনা এইটো? এতিয়া 3:15 হৈছে, টাইমো চোৱা নাই ঘৰত, একচুৱেলি মই এটা আন্দাজত কৈছোঁ আৰু ৰাতি। সি এভেঞ্জাৰ বাইকখন লৈ গৈছে, তেতিয়া আমি আৰু বাৰী পিছপিনেই চাইছোঁ চলটোক, হয় কি হ'ল এভেঞ্জাৰ বাইকখন গুচি গৈছে। মোৰ এভেঞ্জাৰ বাইকখনক বেছি চকু কৰা নাই। এতিয়া হাজো আৰক্ষী আহিছে? আহিছে, এতিয়া এখেতসকলে কৰক কি কৰে কি ব্যৱস্থা লয়। আপুনি উচিত তদন্ত বিচাৰে? মই সেইটোৱে বিচাৰোঁ। এজাহাৰ দিব? এজাহাৰ দিম, এজাহাৰটো দিয়েই দিবই লাগিব, সেইটোতো কম্পালচৰি। আৰক্ষীয়ে উচিত তদন্ত কৰি কিশোৰীগৰাকীৰ হত্যাকাৰীক বিচাৰি উলিয়াবলৈ দাবী জনাই পৰিয়ালে। হাজোৰ পৰা প্ৰাঞ্জল কলিতাৰ ৰিপৰ্ট, DA 365।